গুগলত গৈ আপোনালোকে চাৰ্চ কৰিব www.skacassam.in। আপোনালোকে চাৰ্চ কৰাৰ পাছত আপোনালোকে সোণোৱাল কছাৰী অটোনমাছ কাউন্সিলত দেখা পাব। ইয়াত ক্লিক কৰাৰ পাছত আপোনালোকে দেখিব আপোনালোকে যদি আপোনালোকৰ যিখিনি স্কলাৰশ্বিপ সোণোৱাল কছাৰী অটোনমাছ কাউন্সিল আণ্ডাৰত যিসমূহ আপোনালোকে লাভ কৰিবলৈ হয় ইয়াত দিছে, যে জ্ঞান বিকাশ যোজনা হওক আৰু হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড এণ্ড থাৰ্ড ডিভিজন আৰু শুভ বৰুৱাই এৱাৰ্ড লাভ কৰিবলৈ হওক, ইয়াত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। তললৈ চাই লওক, নীট এণ্ড ইউ পি এছ চিখিনি মই ভিডিঅ' দিছিলোঁ। এতিয়া ইয়াত যদি আপুনি চাৰ্চ কৰি আপুনি ক্লিক কৰি দেখিব আপুনি কেনেদৰে এপ্লাই কৰিব লাগিব। আপুনি আছে আপুনি দেখিব এপ্লাই আছে, এপ্লিকেণ্ট নেম, মাডাৰ নেম এইসমূহ ওলাব। এপছত বেংক ডিটেইলছ দিব লাগিব এইবিলাকত। তাৰপিছত আপোনাৰ কাষ্ট চাৰ্টিফিকেট, পাছ চাৰ্টিফিকেট, ভোটাৰ আই ডি এইসমূহ দি পিনে আপুনি ছাবমিট কৰিব পাৰিব। আৰু এপছত আপুনি ডিক্লেৰেশ্যন দিয়াৰ পাছত ক্লিক কৰাৰ পাছত আপুনি ছাবমিট কৰি দিব।